গোৱালপাৰা অসামৰিক চিকিৎসালয়ত অন্ধকাৰ, গেলাগৰৱত দুঘণ্টা ধৰি বিদ্যুৎ সংযোগ ব্যাহত, ৰোগী আৰু আত্মীয়ৰ হাহাকাৰ। শুকুৰবাৰে সন্ধিয়া গোৱালপাৰা অসামৰিক চিকিৎসালয়ত ব্যাহত বিদ্যুৎ সৰবৰাহ, দুঘণ্টা ধৰি অন্ধকাৰত ডুব যোৱা চিকিৎসালয়খনত অসহায় হৈ পৰিল ৰোগী আৰু অভিভাৱক, গেলাগৰৱত হাহাকাৰ লাগিল প্ৰসূতি কক্ষত, কাহিল হৈ পৰিল প্ৰসূতি আৰু নৱজাতকৰ অৱস্থা। মোটামুটি দুঘণ্টাই হ'ল, পেচেণ্টবিলাক এনেকুৱা হাহাকাৰ হৈছে, কোনোবা চিজাৰিং পেচেণ্ট আছে, কোনোবা নৰ্মেল আছে, নৰ্মেলখিনি বাৰু বাহিৰত ওলাই আছে, কিন্তু চিজাৰিং পেচেণ্টখিনি কি কৰিব, কি অৱস্থা হৈছে। আগ তাক সুধি দুঘণ্টালৈ কৰ্তৃপক্ষক বিচাৰি উলিয়াব নোৱাৰিলে ৰোগীৰ আত্মীয়। বাৰম্বাৰ ফোন কৰাৰ পাছতো গোৱালপাৰা অসামৰিক চিকিৎসালয়ৰ পৰিচালনাৰে জড়িত বিষয়া কৰ্মচাৰীয়ে নুতুলিলে ফোন। বাচ্চাখিনিৰ কি অৱস্থা হৈছে, মেইন যিজন ইনচাৰ্জ হয় তেখেতক আমি পাঁচবাৰমান ফোন কৰিছোঁ, ফোনটো ৰিচিভ নকৰিলোঁ, নকৰি পেলাই পুলিচখিনি আছে, পুলিচখিনি সুধিলোঁ যে কাক আমি জনাব লাগিব, সিহঁতে কয় এইটো নাম্বাৰ আছে, নাম্বাৰত ফোন কৰক, নাম্বাৰটোত ফোন কৰোঁ, মেইন ইনচাৰ্জৰ ফোন নকৰোঁ, আমি কাৰ ওচৰত যাম আজি। এয়া হৈছে গোৱালপাৰাৰ আমাৰ চিভিল হস্পিটেল। থকাত জেনেৰেটৰ এটা আছে গোৱালপাৰা অসামৰিক চিকিৎসালয়ত, কিন্তু জেনেৰেটৰৰ সুবিধা নাপায় প্ৰসূতি কক্ষৰ ৰোগীয়ে। প্ৰসূতি কক্ষত জেনেৰেটৰৰ ব্যৱস্থা নিদিয়াৰ আঁৰত কি মহৎ উদ্দেশ্য আছে, সেয়া হ'ব গৱেষণাৰ বিষয়। ব্যক্তিগত খণ্ডৰ হাস্পতালত আয়ুষ্মানৰ আয়ুক্তাৰ পাছত গোৱালপাৰাৰ অসামৰিক চিকিৎসালয়ৰ এই দৃশ্যই উদঙাই দিছে আজিৰ অসমৰ চিকিৎসা ব্যৱস্থাৰ নমুনাটোকে। গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। গোৱালপাৰা অসামৰিক চিকিৎসালয়ত অন্ধকাৰ, গেলাগৰৱত দুঘণ্টা ধৰি বিদ্যুৎ সংযোগ ব্যাহত, ৰোগী আৰু আত্মীয়ৰ হাহাকাৰ। শুকুৰবাৰে সন্ধিয়া গোৱালপাৰা অসামৰিক চিকিৎসালয়ত ব্যাহত বিদ্যুৎ সৰবৰাহ, দুঘণ্টা ধৰি অন্ধকাৰত ডুব যোৱা চিকিৎসালয়খনত অসহায় হৈ পৰিল ৰোগী আৰু অভিভাৱক, গেলাগৰৱত হাহাকাৰ লাগিল প্ৰসূতি কক্ষত, কাহিল হৈ পৰিল প্ৰসূতি আৰু নৱজাতকৰ অৱস্থা। মোটামুটি দুঘণ্টাই হ'ল, পেচেণ্টবিলাক এনেকুৱা হাহাকাৰ হৈছে, কোনোবা চিজাৰিং পেচেণ্ট আছে, কোনোবা নৰ্মেল আছে, নৰ্মেলখিনি বাৰু বাহিৰত ওলাই আছে, কিন্তু চিজাৰিং পেচেণ্টখিনি কি কৰিব, কি অৱস্থা হৈছে। আগ তাক সুধি দুঘণ্টালৈ কৰ্তৃপক্ষক বিচাৰি উলিয়াব নোৱাৰিলে ৰোগীৰ আত্মীয়। বাৰম্বাৰ ফোন কৰাৰ পাছতো গোৱালপাৰা অসামৰিক চিকিৎসালয়ৰ পৰিচালনাৰে জড়িত বিষয়া কৰ্মচাৰীয়ে নুতুলিলে ফোন। বাচ্চাখিনিৰ কি অৱস্থা হৈছে, মেইন যিজন ইনচাৰ্জ হয় তেখেতক আমি পাঁচবাৰমান ফোন কৰিছোঁ, ফোনটো ৰিচিভ নকৰিলোঁ, নকৰি পেলাই পুলিচখিনি আছে, পুলিচখিনি সুধিলোঁ যে কাক আমি জনাব লাগিব, সিহঁতে কয় এইটো নাম্বাৰ আছে, নাম্বাৰত ফোন কৰক, নাম্বাৰটোত ফোন কৰোঁ, মেইন ইনচাৰ্জৰ ফোন নকৰোঁ, আমি কাৰ ওচৰত যাম আজি। এয়া হৈছে গোৱালপাৰাৰ আমাৰ চিভিল হস্পিটেল। থকাত জেনেৰেটৰ এটা আছে গোৱালপাৰা অসামৰিক চিকিৎসালয়ত, কিন্তু জেনেৰেটৰৰ সুবিধা নাপায় প্ৰসূতি কক্ষৰ ৰোগীয়ে। প্ৰসূতি কক্ষত জেনেৰেটৰৰ ব্যৱস্থা নিদিয়াৰ আঁৰত কি মহৎ উদ্দেশ্য আছে, সেয়া হ'ব গৱেষণাৰ বিষয়। ব্যক্তিগত খণ্ডৰ হাস্পতালত আয়ুষ্মানৰ আয়ুক্তাৰ পাছত গোৱালপাৰাৰ অসামৰিক চিকিৎসালয়ৰ এই দৃশ্যই উদঙাই দিছে আজিৰ অসমৰ চিকিৎসা ব্যৱস্থাৰ নমুনাটোকে। গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।